हेलो फ्रेंड्स गुड मॉर्निंग की खबर आपनलोकर मोरो ভাল আজি ব্লগটো ইয়াৰ পৰা স্টাर्ट কৰিছো এতিয়া বাজিলে 9টা গা পাতি ধুই আহিলো মই এতিয়া চাহ খাম মিষ্টাৰ ইণ্ডিয়া উঠিছে গা ধুব গৈছে আমি দুইটা এতিয়া চাহ খাম এয়া ৰুটি পুৰি আছো এয়া ৰুটি এটা তুলি দিছো তো আমি চাহ পানী খাও আজি দিনটোত কি কি কৰো সকলোবোৰ অলপ অলপ দেখাবলৈ ট্ৰাই কৰিম ৰাতিপুৱাৰ খানা এয়া ভাজি ইফালে ৰুটি ৰেডি কৰিছোঁ আমি মানে ৰাতিপুৱা ভাত নাখাওঁ তো আমি ৰুটি আৰু ভাজি বা পিঠা চিঠা বনাই তেনেকৈ খাওঁ তো এয়া আজি আমাৰ খানা ৰাতিপুৱাৰ খানা ৰেডি হৈ গ'ল এতিয়া আমাৰ চাহ পানী খোৱা হৈ গ'ল এতিয়া চাওক আমি ছাতৰ ওপৰত কাপোৰ মেলি দিব যাম মিষ্টাৰ আৰু মই তো আজি মই দেখাম যে আমাৰ ছাতৰ ওপৰৰ পৰা ধুনীয়া এটা মানে চাৰিওফালে কিমান ধুনীয়া বা ধুনীয়া এটা প্লেচ হয় চাৰিওফালে তো দেখাম চাই দেখক মোৰ লগত কাপোৰ মেলি দিয়া হৈ গ'ল আমাৰ এয়া চাওক মিষ্টাৰ ইণ্ডিয়া লাজতে পলালে এয়া আমাৰ চাৰিওফালে চাওক এইফালে পিছপিনে পাহাৰ ইফালে ঘৰ সোঁফালেও ঘৰ চাৰিওফালে ঘৰ ধুনীয়া নাজাৰা এটা এইটো বিল্ডিঙতো ওপৰত ছাতৰ ওপৰত কাপোৰ মেলি দিয়া আছে এই বুম কল গছ দুডাল বাগৰি পৰিছে আজি ৰাতিপুৱাই এয়া চাওক পাহাৰৰ ওপৰৰ ঘৰ এতিয়া মই গৈ আছোঁ পানী চাবলৈ মানে পানী আমাৰ কিনা ন তো পানীটো চেক কৰি থাকিব লগা হয় থাকে নে নাথাকে তো এয়া মই উঠি আছোঁ এয়া মই উঠি পানী চাই আছোঁ এয়া চাওক মিষ্টাৰ তলত এয়া চাওক মোৰ পিছপিনেও এই ঘৰৰ মানুহ কাপোৰ মেলি দিছে পানী চাব আহিছোঁ পানীটো মানে মাজে মাজে চেক কৰি থাকিব লাগে কিমান থাকে কিমান নাথাকে তো সেয়া আৰু এয়া চাওক মোৰ পিছপিনে কলগছ বাগৰি আছে এইফালে পুৰা ঘৰে ঘৰ এয়া তলত মিষ্টাৰ ইণ্ডিয়াত ৰখি আছে মোক মই পানী চাব আহিছোঁ ওপৰত এয়া এয়াই হৈছে আমাৰ গুৱাহাটী মহানগৰী চাওক ঘৰে ঘৰ পাহাৰে পাহাৰ গছ গছনি সৰুডাল কিবা টেঙা গছ কিবা কি টেঙা কয় নাজানো তো গছ সেই আছে ৰেডি কোনোবা নামি আহি আছে তো হৈছে গীতানগৰৰ মন্দিৰ পোকা পোকা ওলাই যে আছে আৰু এয়া চাওক নাৰিকল পুৰা চক এয়া খেতি কৰিছে ছাতৰ ওপৰতে এয়া চাওক না আমাৰ মানে আমি যোনটো ঘৰত থাকো সেইটো ঘৰৰ ছাতৰ ওপৰৰ পৰা
ভিউ এইটো ৰাস্তা তলত তামোল গছ নাৰিকল গছ ঢেৰ গছ এয়া চাওক পাহাৰৰ মাজত ঘৰ এতিয়া বাজিলে 3টা ভাত পানী খাই আজৰি হ'লোঁ তো এতিয়া অলপমান ৰেষ্ট লওঁ ইভিনিং যদি কিবা কৰোঁ দেখাই আছোঁ আৰু তো এতিয়ালৈ আহিছোঁ হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং কি খবৰ আপোনালোকৰ কালিৰ ব্লগটো মানে আধাতে মই শেষ কৰা নহ'ল আধাতে এৰা হ'ল তো আজি মই আকৌ ষ্টাৰ্ট কৰিছোঁ আজি হৈছে বৃহস্পতিবাৰ তো আজি আমাৰ ৰুমত আহি আছে ভাইটি মানে মোৰ ভাইটি ভাত খাবলৈ তাৰ আজি অফিচ বন্ধ তো আজি তাকনো কি খুৱাম কি কৰোঁ সকলোবোৰ দেখাম অলপ তো চাই থাকক মোৰ লগত আজি আমাৰ ঘৰত যে ভাইটি আহিব ভাইটিক আমি কি খুৱাম তো দেখাম মানে ইয়াৰ মন পচন্দৰ বস্তু আজি বনাব ট্ৰাই কৰিছোঁ বেছি নহয় ইমান আইটেম 2 এবিধ যি বনাওঁ তাৰ মন পচন্দৰে বনাম আজি তো এয়া হৈছে আলু লেচেৰি ভাজি তাৰ ফেভৰেট হয় এইফালে চিকেন এইফালে বিলাহী চিকেনত দিবৰ কাৰণে বনাই থৈছোঁ কাটি থৈ দিছোঁ আৰু পিছত এয়া কণী আনিছোঁ পনীৰ আমলেট আৰু দালি সেয়াই আৰু তো দেখাম আৰু ভাইটি আহিলে ভাত পানী মোৰ বনোৱা হৈ গ'ল এতিয়া বাজিলে 1:30 মই ভাইটিক ৰখি আছোঁ ইফালে বৰষুণো দিছে বাহিৰত ওলাবও পৰা নাই আৰু বৰষুণৰ কাৰণে হয়তো সি আহিবও পৰা নাই তো আহি আছে আজি ভাইটি আহিব ৰুমত কি ভাল লাগি আছে মনটো এয়া আৰু বৰষুণ বতৰ মই যেতিয়াৰ পৰা গুৱাহাটীত আহিছোঁ ন এদিনে দুদিনে ৰ'দ পাইছোঁ এনি টাইম বৰষুণে দি থাকে ক'তো ওলাই যাবও পৰা নাই খালি এনি টাইম বৰষুণে দি আছে বৰ হৈ গৈছোঁ আৰু এই বৰষুণৰ পৰা তো এতিয়া ভাইটি আহিলে আৰু ভাল লাগিব অলপ বহুত দিনৰ মূৰত চাওক পুৰা বাহিৰত বৰষুণ দি আছে মই অলপমান বাহিৰত ওলাই আহি আপোনালোকক দেখাব লৈছোঁ চাওক পুৰা বৰষুণ দি আছে বৰষুণৰ টোপাল পুৰা ঢেৰ বৰষুণ কোনেও ক'তো ওলাব পৰা নাই মই ক'তো ওলাইয়ে যোৱা নাই এইকেইদিন আহাৰ পৰাই বৰষুণ দি আছে পুৰা বৰষুণ চাৰিওফালে খালি বৰষুণে এয়া ভাইটিক ৰখি আছোঁ ভাইটি আহিয়ে পোৱা নাই সেয়া আৰু এই বৰষুণতো গুৱাহাটীৰ মাজমজিয়াত এয়া পাৰ চৰাইটো পাৰ দেখিলোঁ ভাল লাগি গ'ল নিজৰ গাঁৱলৈ মনত পৰি গ'ল পাৰটো দেখি বৰষুণত কেনেকৈ আছে পাৰজনী কষ্ট কৰি চাওকচোন দুখে লাগিছে বেচেৰীজনীক লগি বৰষুণত তিতিয়ে আছে তাই বৰষুণ নেৰাই হৈছে আৰু হেল্ল' ফ্ৰেণ্ডছ মই ভাত পানী খাই আজৰি হ'লোঁ ভাইটিও ভাত পানী খালে মিষ্টাৰ ইণ্ডিয়াও খালে একেলগে খালোঁ তিনিওজনে মানে কি ভাইটি অহাটো দেখুওৱা নহ'ল মানে অলপ ব্যস্ত হৈ থাকিলোঁ সি আৰু দৌৰা দৌৰি আছিল ইফালে বৰষুণো তো ভাত পানী খাই গ'ল সি আৰু আমিও আজৰি হ'লোঁ তো আজি যিখিনি কৰিলোঁ সেইখিনি অলপ দেখালোঁ যিখিনি পাৰিছোঁ আৰু বাকীখিনি ব্যস্ততাৰ কাৰণে অলপ নোৱাৰিলোঁ দেখাব তো যিখিনিয়ে দেখালোঁ সেইখিনি আপোনালোকৰ কাৰণে অলপ কষ্ট কৰি বনালোঁ আৰু ব্লগটো তো আজিৰ ব্লগটো যদি চাই ভাল পাইছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ আহিছোঁ বাই বাই